কিডনি কুৱেশ্যন কি আহিব প্ৰথমতেতো হৈ গ'ল লোকেশ্যন এক্সটেণ্ট তাৰপিছত কভাৰিংছ ব্লাড ছাপ্লাই তাৰপিছত এপ্লাইড মাইক্ৰ' এনাটমি অলপ পিছত কৈ আছোঁ মেইনলি এইটো আৰু যদি ডেভেলপমেণ্ট দিলেও মই কৈ আছোঁ অলপ পিছতে এপ্লাইডটোতো আহি গ'ল এপ্লাইডতো কিছুমান ডেভেলপমেণ্টেল কেছেছ আহিব হা তো এইকেইটাৰ পৰা দিব এতিয়া কোনকেইটা ধৰি লোৱা 4টা দিলে যেনিবা কিডনি দি পেলাই 4টা দিব ইয়াৰ পৰা এতিয়া সেই 4টা কোন পৰিব নাজানো চ' এই গোটেইকেইটাই পঢ়িব লাগিব মেইনলি তেনে আহিব প্ৰথমতে লোকেশ্যন মেইনলি হৈছে ৰেট্ৰ'পেৰিটনিয়েল মানে কি হ'ব বেক চাইডে পেৰিটনিয়াম নাথাকিব আৰু ফ্ৰণ্ট চাইডে পেৰিটনিয়াম থাকিব নেক্সট আহি গ'ল এক্সটেণ্টত আহি যাব T12ৰ পৰা L3 ভাৰ্টিব্ৰালৈকে থাকে তাৰপিছত ইয়াৰ লগতে আৰু এটা ইনফৰ্মেশ্যন আহি গ'ল যে যোনটো ৰাইট কিডনি আছে সেইটো কি হয় অকণমান লোৱাৰ হয় ৰাইট কিডনি লোৱাৰ দেন লেফ্ট কিডনি নাই ৰাইট কিডনি লোৱাৰ দেন লেফ্ট কিডনি দেন ইয়াতে এটা ইম্পৰ্টেণ্ট বস্তু আহি গ'ল যে মৰিছ পেৰেলগ্ৰাম কি হয় এটা ছাৰ্ফেচ মাৰ্কিং হয় কি হ'ব ছাৰ্ফেচ মাৰ্কিং হ'ব যাতে ই কি কৰিব পাৰে প্ৰিচাইজ লোকেশ্যন অফ দ্য কিডনিটো দিব পাৰে মই কি কৈছিলোঁ যে ৰাইট কিডনি যোনটো আছে সেইটো অকণ লোৱাৰ হয় দেন লেফ্ট কিডনি আমি যেতিয়া আকৌ সদায় ৰাইট ছাইডটোত উল্টাকৈ আকৌ লেফ্ট ছাইডটো উল্টাকৈ আকৌ এইটো যেনিবা ৰাইট কিডনি আৰু এইটো হৈছে লেফ্ট কিডনি হ'ল তাৰপিছত কি হয় এতিয়া মৰিছ পেৰেলগ্ৰামটো আঁকিম মৰিছ পেৰেলগ্ৰামটো কেনেকৈ থাকিব যে যোনটো লেফ্ট কিডনি আছে লেফ্ট কিডনিৰ ওপৰ আপাৰ পলটোক টাচ কৰি থাকিব হ'ল দেন কি আহিব এইফালে এইটো তলৰ লোবটোক টাচ কৰি থাকিব তলৰ পলটো কোনফালে টাচ কৰিব এইটো ৰাইট কিডনিটো অ'কে দেন ইয়াত এডাল মিড লাইন এডাল থাকিব মিড লাইনৰ এইফালে এডাল লাইন থাকে আৰু মিড লাইনৰ এইফালে এডাল লাইন থাকে চ' তাত কিডনি দুটা টাচ হৈ আছে দেন এতিয়া কি হয় এতিয়া বস্তুটো চাব লাগিব যেনেটো এইটো মিড লাইন হয় হা এইটো কি হৈছে মিড লাইন আৰু এই যোনটো বৰ্ডাৰটো আছে এইটো এই বৰ্ডাৰটো কি হৈছে এই বৰ্ডাৰটো T11 এইটো T11 আৰু এই বৰ্ডাৰ যোনটো আছে এইটো আছে L3 T11 আৰু L3 পৰা এক্সটেণ্ড কৰিছে এতিয়া এইখিনিৰ পৰা এইটো ডিষ্টেঞ্চটো যোনটো এইটো হৈছে 2.5 চেণ্টিমিটাৰ আৰু এই মিড লাইনৰ পৰা এইখিনিত মিড লাইনডাল আছে ন এই মিড লাইনৰ পৰা একদম এইটো এক্সট্ৰিমিটিলৈকে এইটো এক্সট্ৰিমিটি আৰু সিফালেও ছেইম বস্তু এইটো এক্সট্ৰিমিটিলৈকে কিমান হ'ব 9 চেণ্টিমিটাৰ হ'ল অ'কে দেন এতিয়া বাৰু এতিয়া মেইনলি কি হয় এইটোতো হাইলাম হয় এই হাইলামৰ পৰা যোনটো মিড লাইন আছে হাইলামৰ পৰা মিড লাইনটো হৈ গৈছে কিমান 5 চেণ্টিমিটাৰ ছেইম দুইটাৰ কাৰণে একেই থাকিব হাইলামৰ পৰা মিড লাইন যোনটো আছে এইটো কিমান হৈ যাব 5 চেণ্টিমিটাৰ তো এইটো মৰিছ পেৰেলগ্ৰাম ছাৰ্ফেচ মাৰ্কিঙৰ কাৰণে আহে কুৱেশ্যন যদি আহে লিখিবা যদি নাহে নিলিখিবা তেনে হৈ গ'ল দুটা পলছ আছে প্ৰথম কথাটো হৈ গ'ল দুটা পলছ আছে পলছ কি আছে এটা হৈছে আপাৰ পল আৰু এটা হৈছে লোৱাৰ পল তেনে হৈ গ'ল দুটা ছাৰ্ফেচ আছে এটাটো হৈছে এণ্টেৰিয়ৰ ছাৰ্ফেচ আৰু এটা হৈছে পষ্টেৰিয়ৰ ছাৰ্ফেচটো অলপ ফ্লেট ডিউ টু
ভাৰ্টিব্ৰেল গাটাৰ্ছ ডিউ টু পেৰাভাৰ্টিব্ৰেল গাটাৰ্ছ মানে পেৰাভাৰ্টিব্ৰেল গাটাৰ্ছত কি হৈ থাকে পষ্টেৰিয়াৰ পাৰ্টটো লাই হৈ থাকে মানে শুই থাকে চ' আমি বিচনাৰ ওপৰত শুওঁ আমাৰ পিঠিখন বেছি কি হয় চেপেটা আৰু ধৰি লোৱা মোৰ পিঠিখন হৈছে পষ্টেৰিয়াৰ ছাৰ্ফেচ অফ দ্য কিডনী আৰু বিচনাখন হৈছে পেৰাভাৰ্টিব্ৰেল গাটাৰ চ' মোৰ কি হৈছে সেই তাৰ ওপৰত লাই কৰি আছোঁ কাৰণে মোৰ পিঠিখন চেপেটা চ' পষ্টেৰিয়াৰ পাৰ্টটো চেপেটা আৰু যোনটো এণ্টেৰিয়াৰ পাৰ্ট আছে এইটো অলপ কি হৈছে কনভেক্স মানে আউটৱাৰ্ড প্ৰট্ৰুডিং হ'ল তাৰপিছত দুটা বৰ্ডাৰ আছে টু বৰ্ডাৰ্ছত আহি যাব মিডিয়েল বৰ্ডাৰ দেখাই আছোঁ মিডিয়েল বৰ্ডাৰ আৰু এটা হৈছে লেটাৰেল বৰ্ডাৰ এইটো যেনিবা এতিয়া কিডনীটো আছে যেনিবা এইটো ইয়াৰ এই বৰ্ডাৰটো যোনটো আছে এই বৰ্ডাৰটো কি হৈছে মিডিয়েল বৰ্ডাৰ আৰু এই বৰ্ডাৰটো যোনটো হৈছে এইটো কি হৈছে লেটাৰেল বৰ্ডাৰ নেক্সট পোলছ আছিলে যোনটো আপাৰ পোল আছে আপাৰ পোলটো অলপ কি হৈছে থিন চৰি উল্টা কৰিলোঁ আপাৰ পোলটো কি হৈছে থিক আৰু অলপ ৰাউণ্ডেড এইটো হৈছে থিন আৰু এজি হ'ব আৰু যোনটো আপাৰ পোল আছে এইটো কি হৈছে ৰিলেটেড টু চুপ্ৰা ৰিনেল গ্লেণ্ড মানে এড্ৰিনেল গ্লেণ্ডছ এইখিনিতে কি থাকিব এইখিনিতে এড্ৰিনেল গ্লেণ্ডটো থাকে নহয় চ' সেইটো নেক্সট আহি গ'ল ৰিলেশ্যনছ অফ দ্য হাইলাম গম পাইছোঁ কোনটো এই পাৰ্টটো কি হৈছে হাইলাম বুলি কোৱা হয় এই পাৰ্টটো কি হৈছে হাইলাম বুলি কোৱা হয় ইয়াত হাইলামত এতিয়া কিছুমান ষ্ট্ৰাকচাৰ্ছ প্ৰেজেণ্ট থাকিব সেই ষ্ট্ৰাকচাৰ্ছবিলাক কেনেকৈ কি অৰ্ডাৰত থাকে VAP অৰ্ডাৰত থাকিব ডেট ইজ ভেইন আৰ্টাৰী এণ্ড পেলভিছ প্ৰথম কথাটো হৈ গ'ল ভেইন দেন আহি গ'ল আৰ্টাৰী আৰু এইফালে আহি গ'ল পেলভিছ ভেইন আৰ্টাৰী আৰু পেলভিছ এইটো হৈছে ৰিনেল ভেইন এইটো হৈছে ৰিনেল আৰ্টাৰী আৰু এইটো হৈছে ৰিনেল পেলভিছ ৰিনেল ভেইন ৰিনেল আৰ্টাৰী এণ্ড ৰিনেল পেলভিছ অ'কে এতিয়া কি হয় কিছুমান কেতিয়াবা নট অলৱেজ চাম কেছত কি হ'ব এই ৰিনেল আৰ্টাৰীটোৰ পৰা এনেকৈ তললৈ আহি পেলাই এটা কি কয় লোৱাৰ প'লক ছাপ্লাই কৰা আৰ্টাৰী ব্ৰাঞ্চ এডাল থাকে এই আৰ্টাৰী ব্ৰাঞ্চডালক ছাবচিডিয়েৰী ব্ৰাঞ্চ অফ ৰিনেল আৰ্টাৰী বুলি কোৱা হয় আৰু এইটো কি হৈছে এইটো হৈছে মষ্ট পষ্টেৰিয়ৰ ৰিলেশ্যন টু কিডনী নহয় মষ্ট পষ্টেৰিয়ৰ ৰিলেশ্যন টু দ্য হাইলাম অ'কে এতিয়া ৰিলেশ্যনছবিলাক চাব লাগিব কি চাম ৰিলেশ্যনছ যে কিডনীটোৰ লগত কি বেলেগ বস্তু লাগি আছে এণ্টেৰিয়ৰ পষ্টেৰিয়ৰ চাইডে হ'ব প্ৰথমটোতো মই চাম যে এণ্টেৰিয়ৰ ছাৰ্ফেচ চাম দুটা কিডনীত দুটা বেলেগ কি হ'ব চাব লাগিব দুটা কিডনীত বেলেগকৈ চাব লাগিব অ'কে তো দুইটা কিডনীতে প্ৰথম কথাটো চুপ্ৰাৰিনেল গ্লেণ্ডটো আছে এইটো হৈছে স্পেচ ফৰ দ্য চুপ্ৰাৰিনেল গ্লেণ্ড এইটো হৈছে চুপ্ৰাৰিনেল গ্লেণ্ডৰ কাৰণে স্পেচ চুপ্ৰাৰিনেল গ্লেণ্ড হ'ল এতিয়া কি হয় যোনটো এইটো হৈছে কি ৰাইট কিডনী এইটো ৰাইট আৰু এইটো হৈছে লেফ্ট এইটো ৰাইট এইটো লেফ্ট অ'কে এতিয়া প্ৰথমতে অলপ লেফ্টৰ পৰা চাই যাওঁ লেফ্টত এইখিনিত কি থাকিব পাৰে স্প্লিনৰ কাৰণে কি আছে ইমপ্ৰেশ্যন ফৰ দ্য স্প্লিন এনেকৈ লিখিম হ'ল স্প্লিনৰ ওচৰতে আৰু এটা অৰ্গেন থাকে সেইটো হৈছে কি ষ্টমাক তাৰ ওচৰতে কি থাকিব এইখিনিতে পেনক্ৰিয়াছ থাকিব হ'ল দেন এই যোনটো পাৰ্ট আছে এইটো পাৰ্ট এইখিনিত কি থাকিব পাৰে স্প্লেনিক ফ্ৰেকচাৰ অফ কলন আৰু এই পাৰ্টটোত কি থাকিব জেজুনাম অফক'ৰ্ছ এইটো হৈ গ'ল লেফ্ট কিডনী এতিয়া চাম ৰাইট কিডনী এইখিনি পাৰ্টতে কি থাকিব এইটো
to second part of duodenum. Second part of duodenum থাকিব ঠিক তাৰপিছত এই পাৰ্টটোত কি থাকিব লিভাৰ আৰু most importantly right lobe of liver কি লোব right lobe of liver লিভাৰ তলত কি পোৱা যাব বাৰু hepatic fracture liver related hepatic fracture of colon hepatic fracture of colon আৰু লাষ্টত কি থাকিব এইফালে জেজুনাম থাকিব হ'ল অ'কে এতিয়া কি চাম এইটো হৈ গ'ল মেইন বস্তুটো হৈছে কি এণ্টেৰিয়ৰ ছাৰ্ফেচ অফ এণ্টেৰিয়ৰ ৰিলেশ্যনছখিনি আৰু পষ্টেৰিয়ৰ কিয় নাচাওঁ বাৰু পষ্টেৰিয়ৰ কিয় নাচাওঁ কাৰণ পষ্টেৰিয়ৰটো হৈছে পষ্টেৰিয়ৰ পাৰ্টটো আমি অকল মাছলছবিলাক আছে চ' সেই অকল মাছলছবিলাকে চাম একো অৰ্গেন নাপাওঁ প্লাছ সেইটো এটা ৰেট্ৰ'পেৰিটনিয়েল অ'কে এতিয়া প্ৰথমতে মই বস্তু এটা আঁকি লওঁ অ'কে এতিয়া এইটো এনেকৈ এটা নিমনিক নিচিনাকৈ মনত ৰাখা পি মই যেনিবা পি কিউটি মানে এই পাৰ্টটো পি হ'ব মানে চোৱাছ মেজাৰ এইটো হৈ গ'ল কিউ হৈ গ'ল কোৱাড্ৰেটাছ লাম্বৰাম আৰু এই পাৰ্টটো হৈ গ'ল ট্ৰান্সভাৰ্চাছ এবডমিনিছ এতিয়া তিনিটা পাৰ্ট হৈ গ'ল এতিয়া এই পাৰ্টটো কি আছে লেটাৰেল চাইডে আছে চ' লেটাৰেল চাইডে থকাটো হৈছে লেটাৰেল আৰ্কুৱেট লিগামেণ্ট এইটো কি হৈছে লেটাৰেল আৰ্কুৱেট লিগামেণ্ট আৰু এই পাৰ্টটো কি হৈছে মেডিয়েল আৰ্কুৱেট লিগামেণ্ট আৰু এইখিনি এৰিয়াতে এইটো হৈছে T11 আৰু এইখিনি এৰিয়াতে এইটো হৈছে T12 অনলি এইটো যোনটো T11 আছে T11 ইজ অনলি ফাউণ্ড ইন দ্য লেফ্ট কিডনি T11 ইজ ফাউণ্ড অনলি ইন দ্য লেফ্ট কিডনি আৰু T12টো দুইটা কিডনিতে পোৱা যাব এতিয়া আহি গ'ল ইয়াত কিছুমান ষ্ট্ৰাকচাৰ্ছ আচ্ছা কিডনিটো এনেকুৱাকৈ প্ৰেজেণ্ট হ'ব কিডনিটো কি হৈছে এনেকুৱাকৈ প্ৰেজেণ্ট থাকিব এতিয়া ইয়াৰ পৰা কি হৈছে এডাল কিছুমান বেলেগ ষ্ট্ৰাকচাৰ্ছ পাম অ'কে তে এইকেইটাক একেলগে কি বুলি ক'ম ছাবকষ্টেল ভেইন আৰ্টাৰী আৰু পেলভিছ VAN ভেইন আৰ্টাৰী আৰু নাৰ্ভ এডাল হৈছে ভেইন এডাল হৈছে আৰ্টাৰী আৰু এডাল হৈছে নাৰ্ভ ছাবকষ্টেল ভেইন আৰ্টাৰী এণ্ড নাৰ্ভ লগতে এইখিনি জেগাৰ পৰাও দুডাল ষ্ট্ৰাকচাৰ পাছ হ'ব এইটো হৈছে ইলিঅ' ডাবল এল আছে দেই ছিংগল ইলিঅ' হাইপগেষ্ট্ৰিক নাৰ্ভ আৰু এইটো হৈছে ইলিঅ' ইংগুইনেল নাৰ্ভ ইলিঅ' হাইপগেষ্ট্ৰিক নাৰ্ভ আৰু ইলিঅ' ইংগুইনেল নাৰ্ভ হ'ল এইটো হৈছে পষ্টেৰিয়ৰ ৰিলেশ্যন কি হৈ গ'ল পষ্টেৰিয়ৰ ৰিলেশ্যন নেক্সট আছে কভাৰিংছ
কভাৰিংছত কি হ'ল টোটেল 4টা লেয়াৰ থাকে 4টা লেয়াৰ এটাটো হৈ গ'ল ফলছ কেপচিউল এই ফলছ কেপচিউলটোকে আৰু এটা নাম দিছে ফলছ কেপচিউল কি হৈ গ'ল এইটো ফাইব্ৰাছ কেপচিউল হ'ল ফলছ কেপচিউলটোকে ফাইব্ৰাছ কেপচিউল চৰি ফলছ কেপচিউলটো হৈছে ফলছ কেপচিউল যোনটো হৈছে এইটো হৈছে ৰিনেল কেপচিউল নেক্সট আহি গ'ল ট্ৰু কেপচিউলটো হৈছে ফাইব্ৰাছ কেপচিউল 3 হৈছে ৰিনেল আচ্ছা এইটো যোনটো ৰিনেল কেপচিউল আছে ইয়াক ৰিনেল ফেচিয়া বুলিও কোৱা হয় ৰিনেল ফেচিয়াই মানে কি ফৰ্ম কৰিছে এইটো ফলছ কেপচিউলটো ফৰ্ম কৰিছে আৰু ট্ৰু কেপচিউল কিহে কৰিব ফাইব্ৰাছ কেপচিউলে ফৰ্ম কৰিব অ'কে দেন আহি গ'ল পেৰিনেফ্ৰিক ফেট দেন আহি গ'ল লাষ্টত আহি গ'ল পেৰানেফ্ৰিক ফেট পেৰিনেফ্ৰিক আৰু পেৰানেফ্ৰিক ফেট এতিয়া এৰেঞ্জমেণ্টকেইটা কেনেকৈ আছে এইটো যেনিবা কিডনী হ'ল অ'কে কিডনী একদম যোনটো লগতে লাগি থকা যোনটো লেয়াৰ আছে লগতে লাগি থকা লেয়াৰটো কি হ'ব পাৰে বাৰু কিডনী যোনটো নিজৰ পৰা ডেভেলপ হোৱা যোনটো কেপচিউল হ'ব পাৰে সেই কেপচিউলটোৱে কি হৈছে ট্ৰু কেপচিউল চ' এই যোনটো ইনাৰ মোষ্ট যোনটো লাইনিং আছে এইটো হৈছে কি হ'ব ফাইব্ৰাছ কেপচিউল এই ফাইব্ৰাছ কেপচিউল ট্ৰু কেপচিউল হয় নে নহয় চ' এইটো কি হৈছে ফাইব্ৰাছ কেপচিউল এইটো হৈছে ফাইব্ৰাছ কেপচিউল হ'ল এতিয়া ফাইব্ৰাছ কেপচিউলৰ একদম লগতে থাকিব পেৰিনেফ্ৰিক ফেট এইখিনিতে থাকিব এইটো হৈছে পেৰিনেফ্ৰিক ফেটৰ লেয়াৰ লাগি থাকিব একচুৱেলি মাৰ্কাত অলপ গণ্ডগোল হ'ব পাৰে এইটো হৈছে কি এইটো হৈছে পেৰা নহয় পেৰিনেফ্ৰিক ফেট হ'ল প্ৰথমতে কি আহিব ফাইব্ৰাছ কেপচিউল এইটো ট্ৰু কেপচিউল দেন আহি গ'ল পেৰিনেফ্ৰিক ফেট তাৰপিছত আহি গ'ল এটা লেয়াৰ পেৰানেফ্ৰিক ফেটৰ লেয়াৰ মানে দুইটা একেলগে থাকিব পেৰিনেফ্ৰিক দেন কি আহিব পেৰিনেফ্ৰিক ফেট দেন আহি গ'ল এইটো পেৰিনেফ্ৰিক ফেট আৰু পেৰানেফ্ৰিক ফেট হ'ল দেন লাষ্টত কি আছে অ'কে চৰি এইটো কি আছিলে এইটো পেৰানেফ্ৰিক ফেট নহয় এইটো একচুৱেলি হৈছে ৰিনেল ফেচিয়া আৰু ৰিনেল ফেচিয়া এইটো হৈছে ফলছ কেপচিউল ৰিনেল ফেচিয়া হৈছে ফলছ কেপচিউল ইয়াৰ ওপৰত যোনটো লেয়াৰ থাকিব এইটো হৈছে পেৰানেফ্ৰিক ফেট মানে আউটাৰ মোষ্ট লেয়াৰটো কি হ'ব পেৰানেফ্ৰিক ফেট হ'ব আউটাৰ মোষ্ট লেয়াৰটো কি হৈ গ'ল পেৰানেফ্ৰিক ফেট এইটো এইটো হ'ল পেৰানেফ্ৰিক ফেট আউটাৰ মোষ্ট লেয়াৰটো পেৰানেফ্ৰিক ফেট এইটো একদম আউটাৰ মোষ্ট অ'কে এতিয়া ট্ৰু কেপচিউল যোনটো আছে লিখি লওঁ একেবাৰে যোনটো ট্ৰু কেপচিউল আছে এই ট্ৰু কেপচিউল হৈছে কনডেনচেশ্যন অফ গ্লেণ্ডছ own connective tissue আৰু যোনটো ফলছ কেপচিউল আছে এইটো নট এ পাৰ্ট অফ দ্য গ্লেণ্ড নেক্সট এতিয়া ইয়াৰ জাষ্ট এটা ফাংচনটো লিখি লওঁ একদম ভিতৰৰ পৰা গৈ ইনাৰ মোষ্ট লেয়াৰৰ পৰা গৈ থাকোঁ যোনটো ফাইব্ৰাছ কেপচিউল আছে ফাইব্ৰাছ কেপচিউলটো হৈছে ট্ৰু কেপচিউলে কি কৰিব প্ৰটেকশ্যন দিব অফক'ৰ্ছ কেপচিউল হৈছে তাই প্ৰটেকশ্যনৰ কামটোতো আহিবই প্ৰটেকশ্যন কাক দিব ৰিনেল পেৰেনকাইমাক প্ৰটেকশ্যন টু ৰিনেল পেৰেনকাইমা হ'ব আৰু যোনটো পেৰিনেফ্ৰিক ফেট আছে পেৰিনেফ্ৰিক ফেটে কি কৰিব
প্ৰটেক্টছ ফ্ৰম ট্ৰমা, এটাটো আহি গ'ল প্ৰটেক্টছ ফ্ৰম ট্ৰমা, আৰু কি কৰিব, কুশ্যন প্ৰভাইড কৰিব, কুশ্যনিং প্ৰভাইড কৰিব, প্ৰটেক্টছ ফ্ৰম ট্ৰমা কুশ্যনিং প্ৰভাইড কৰিব। নেক্সট আহি গ'ল ফল্ছ কেপচুল। ই কি হয়, এণ্টেৰিয়ৰলি মানে দুটা লেয়াৰ থাকে, এটা হৈছে এণ্টেৰিয়াৰ আৰু এটা হৈছে পষ্টেৰিয়াৰ। যোনটো এণ্টেৰিয়াৰ লেয়াৰ হয় এইটো ফেচিয়া অফ গেৰোটা, ফেচিয়া অফ গেৰোটা। দেন এটা আছে পষ্টেৰিয়ৰলি ইয়াক কোৱা হয় ফেচিয়া অফ জাকাৰ কেণ্ডেলছ, ফেচিয়া অফ জাকাৰ কেণ্ডেলছ হ'ল। এতিয়া লাষ্টত আছে পেৰানেফ্ৰিক ফেট। পেৰানেফ্ৰিক ফেটেও কি কৰিব, কুশ্যনিংটোতো প্ৰভাইড কৰিবই, কুশ্যনিং প্ৰভাইড কৰিবই, লগতে কি কৰিব, এইটো হৈছে ফেট আউটছাইড ৰিনেল ফেচিয়া, আৰু ৰিনেল ফেচিয়া কি হৈছে, ফল্ছ কেপচুল। চ' ফল্ছ কেপচুলৰ কি দুটা লেয়াৰ আছে, এটা হৈছে এণ্টেৰিয়ৰ লেয়াৰ যোনটো হৈছে ফেচিয়া অফ গেৰোটা, আৰু পষ্টেৰিয়ৰ লেয়াৰ যোনটো হৈছে ফেচিয়া অফ জাকাৰলেন্স। নেক্সট আহি গ'ল ব্লাড চাপ্লাই, ভাস্কুলাৰ ব্লাড চাপ্লাই হ'ল। এতিয়া ব্লাড চাপ্লাই কৰোঁতে আমি কিডনীটো কি হৈছে চাৰিটা ভাগত ভাগ কৰি ল'ম, 1 2 3 আৰু এইফালে 4, 1 2 3 4, চাৰিটা ভাগত ভাগ হ'ল। এতিয়া প্ৰত্যেকটো ছেগমেণ্টৰ এইটো কি হৈছে, চুপিৰিয়াৰলি আছেনে, তো এইটো চুপিৰিয়াৰ ছেগমেণ্ট, কি নাম, চুপিৰিয়াৰ ছেগমেণ্ট। তাৰপিছত এইটো আছে, এইটো চুপিৰিয়াৰলি আছে কিন্তু মোৰ এণ্টেৰিয়ৰলি, চ' এণ্টেৰো চুপিৰিয়াৰ ছেগমেণ্ট। এইটো হৈছে অলপ ইনফেৰিয়ৰলি আছে, চ' এণ্টেৰো ইনফেৰিয়াৰ ছেগমেণ্ট। এইটো হৈছে ইনফেৰিয়ৰ ছেগমেণ্ট। এতিয়া প্ৰত্যেকটো ছেগমেণ্টৰ কাৰণে আৰ্টাৰীকেইডাল মানে কেনেকৈ আহিব সেইটো চাব লাগিব। প্ৰথম কথাটো হৈ গ'ল আমাৰ যোনটো ডাঙৰ আৰ্টাৰী এডাল আছে, ডাঙৰ আৰ্টাৰীডাল হৈ গ'ল ৰিনেল আৰ্টাৰী হ'ল। এইটো কি হৈছে ৰিনেল আৰ্টাৰী কি হ'ব, দুটা ডিভিজন হৈ যাব, এটা হৈছে পষ্টেৰিয়ৰ ডিভিজন, আৰু এটা হৈছে এণ্টেৰিয়ৰ ডিভিজন হ'ল। এই এণ্টেৰিয়ৰ ডিভিজনটো কি হৈছে, চাৰিটা ভাগ হৈছে, ইয়ালৈ যাব আৰু ইয়ালৈ যাব। প্ৰত্যেকটো ডিভিজনত গৈ পেলাই কি কৰিব, ছাপ্লাই কৰিব। এতিয়া পষ্টেৰিয়ৰটোও যাব, পষ্টেৰিয়ৰটো গৈ খালি পিছফালেদি যাবগৈ, সেইটো পিছফালেদি দেখিম এতিয়া। দেন কি হ'ব, এইটো পষ্টেৰিয়ৰ ডিভিজন, পষ্টেৰিয়ৰলি যাবগৈ, এইটো কি হৈছে পষ্টেৰিয়ৰ ডিভিজন, আৰু এইটো হৈছে এণ্টেৰিয়ৰ ডিভিজন, আৰু এইডাল কি হৈছে, এইটো হৈছে ৰিনেল আৰ্টাৰী হ'ল। এতিয়া চাৰিটা ব্ৰাঞ্চেছ অফ দ্য ৰিনেল আৰ্টাৰী আছে, যোনকেইটা কি কৰিছে, চাৰিটা ছেগমেণ্টক দিছে। এটা হৈ গ'ল চুপিৰিয়ৰ ছেগমেণ্ট, এটা হৈ গ'ল এণ্টেৰিয়ৰ চুপিৰিয়ৰ ছেগমেণ্ট, আৰু এটা হৈছে এণ্টেৰিয়ৰ ইনফেৰিয়ৰ এংগেল, আৰু এটা হৈছে ইনফেৰিয়ৰ ছেগমেণ্ট, এংগেল কৈ আছোঁ, ছেগমেণ্ট। অ'কে, নেক্সট পষ্টেৰিয়ৰ যোনটো আছে, পষ্টেৰিয়ৰলি এইটো মানে এনেকৈ গৈ পেলাই পষ্টেৰিয়ৰলি গৈ পেলাই এইখিনিত দিবগৈ যেনিবা, পষ্টেৰিয়ৰ ছেগমেণ্টত। অ'কে, এতিয়া যোনটো কি হৈছে ভেনাছ ড্ৰেইনেজ, ব্লাড ছাপ্লাই কৰিলে ভেনাছ ড্ৰেইনেজটো কমে। যোনটো ভেনাছ ড্ৰেইনেজ হয় এইটো অকল এটা লিখিলে হ'ল, যোনবিলাক পেৰিটিবিউলাৰ কেপিলাৰিজ আছে, ইহঁতে কি কৰিব, ভেনাছ ড্ৰেইনেজটো পাৰফৰ্ম কৰিব। পেৰিটিবিউলাৰ কেপিলাৰিজে কি কৰিব, ভেনাছ ড্ৰেইনেজ পাৰফৰ্ম কৰিব। দেন আহি গ'ল এপ্লাইড এনাটমিত কি আহি যায়, প্ৰথমটোতো হৈ গ'ল এবাৰেণ্ট ৰিনেল আৰ্টাৰী। এবাৰেণ্ট ৰিনেল আৰ্টাৰীত কি হৈ যাব, এইটো যেনিবা কিডনী। এতিয়া কি হয়, এইফালৰ পৰা এডাল যেনিবা ৰিনেল আৰ্টাৰী আহিল, আউৰটা আহিল, আউৰটাৰ পৰা এনেকৈ এইফালে নৰ্মেল কথাত কি হয়, আউৰটাৰ পৰা এইফালে এডাল ৰিনেল আৰ্টাৰী যায়, ৰিনেল আৰ্টাৰীৰ লগতে এইখিনিতে কি হয়, আৰু এডাল আৰ্টাৰী যায়গৈ। এই আৰ্টাৰীডালৰ এটা নাম আছে, এইটো নৰ্মেল বস্তু, এইটো হৈছে ৰিনেল আৰ্টাৰী। এই আৰ্টাৰীডালৰ নাম হৈ গ'ল এবাৰেণ্ট ৰিনেল আৰ্টাৰী। এই এবাৰেণ্ট ৰিনেল আৰ্টাৰীডাল কিয় আহে, কাৰণ এইটো প্ৰথম কথাটো এইটো অৰিজিনেটছ ফ্ৰম আউৰটা, তাৰপিছত কি হয়, লোৱাৰ পলক ছাপ্লাই কৰিব, নেক্সট আহি গ'ল 30% পপুলেশ্যন পোৱা যায়, নেক্সট আহি গ'ল
পলিচিষ্টিক কিডনি ডিজিজ। পলিচিষ্টিক কিডনি ডিজিজত কি হয়, মিজনেফ্ৰিক ডাক্টৰ লুমিনেল চাৰ্ফেচ, মিজনেফ্ৰিক ডাক্টৰ লুমিনেল চাৰ্ফেচ আৰু কি হৈছে ইউৰেটেৰিক বাড, ইহঁত দুটা কি হৈছে ইনকমপ্লিট ফিউজন। এই ইনকমপ্লিট ফিউজন হোৱাৰ কাৰণে কি হ'ব, গ্ল'মেৰুলাছে ঠিকেই ফৰ্ম কৰিছে, যোনটো গ্ল'মেৰুলাছ আছে, গ্ল'মেৰুলাছে ঠিকে ফৰ্ম কৰি আছে। চ' ই কি কৰিব, ইউৰিন ফৰ্মেশ্যনটো কৰি থাকিব, ইউৰিন ফৰ্মেশ্যন কাৰেক্টলি কৰি থাকিব। এতিয়া ইউৰিনবিলাক যদি ইউৰেটেৰিক বাডটো যদি কমপ্লিটলি ডেভেলপ নহয় বা কমপ্লিটলি ফিউজ নহয়, তেনেহ'লে কি হ'ব, মানে কালেক্টিং ডাক্টটো ভালকৈ ফৰ্মেশ্যন নহ'ব, আৰু কালেক্টিং ডাক্ট ভালকৈ ফৰ্মেশ্যন নহ'লে ইউৰিনেশ্যনটো য'ৰ পৰা হ'ব লাগিছিল ত'ত নহয় পেলাই কি হ'ব, টিবিউলছবিলাকত একিউমুলেট হৈ যাব, ইউৰিনটো টিবিউলছবিলাকত একিউমুলেট হৈ যাব, আৰু একিউমুলেট হোৱাৰ পিছত কি হৈ যাব, চিষ্ট ফৰ্মেশ্যন হ'ব। ক'ত হ'ব, চাৰ্ফেচ অফ কিডনিত চিষ্ট ফৰ্মেশ্যন হ'ব।